Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম ইম্পৰ্টেন্ট টুলছৰ থাৰ্ড পাৰ্ট। অলৰেডি ইয়াৰ দুটা পাৰ্ট ডিসকাশন কৰা হৈ গৈছে। যদি নাই চোৱা তেনেহলে প্লেলিষ্টত গৈ চাই ল'ব। আৰু ইয়াৰ যেটো থাৰ্ড পাৰ্ট তাত আমি হ্যান্ড টুলছ আৰু হোল্ডিং টুলছৰ ওপৰত ডিসকাস কৰিম। কাটিং টুল আৰু মাৰ্কিং টুল অলৰেডি ডিসকাশন কৰা হৈ গ'ল। ইয়াত হ্যান্ড টুলছৰ ভিতৰত কি পৰিব? যিখিনি পৰিব হামাৰ, মেলেট, স্পেনাৰ, গেছ সিলিন্ডাৰ, ওয়াৰ ব্ৰাছ, শিপিং হামাৰ এটসেট্ৰা। ইয়াৰ উপৰিও মানে আৰু বহুতো ধৰণৰ টুলছ আছে যিখিনি মই ইয়াত ইনক্লুড কৰা নাই। ইয়াত জাস্ট যিমানখিনি ইনক্লুড কৰিছো সেইখিনি অকল যিখিনি ইম্পৰ্টেন্ট আৰু যিখিনি মানে সব ট্ৰেডৰ কাৰণেই দৰকাৰ। অকল বোলে এটা ট্ৰেডতে লাগিব এনেকুৱা নহয়। এইখিনি মানে সব ট্ৰেডতে বেসিকখিনি লাগে আৰু সেইখিনিৰে মই টুলছখিনি অকল ইনক্লুড কৰিছো। আৰু সেপাৰেট ট্ৰেড ওয়াইজ তো কিছুমান এনেকুৱা টুল আছে যিখিনি অকল কিছুমান ট্ৰেডতহে লাগে স্পেশালি। তো সেইবিলাক মই ইয়াত ইনক্লুড কৰা নাই। ইয়াৰ পাছত হোল্ডিং টুলছৰ ভিতৰত আছে বেঞ্চ ওয়াইজ, ক্ল্যাম্পছ, জিগছ এণ্ড ফিক্সাৰ, টংছ। এতিয়া ইয়াৰ ওপৰত ডিটেইল আমি ডিসকাশন কৰিম। হ্যান্ড টুলছত ইয়াত যিমানখিনি আছে ফাৰ্স্ট হামাৰ আৰু মেলেট। ইয়াত হামাৰ আৰু মেলেট একেই হয়, এটো বেছি ডিফাৰেন্স নাই। খালি এটাই ডিফাৰেন্স আহিব যে হামাৰটো মেড অফ ড্ৰপ ফৰ্জ ষ্টীল আৰু যেটো মেলেট হৈছে হেটো হৈছে মেড অফ উড। ড্ৰপ ফৰ্জ ষ্টীলৰ হয় আৰু কিহৰ কাৰণে ইউজ হয় মেইনলি এটো আমি জানোৱে। হামাৰটো ইউজ হয় পাঞ্চিং, বেন্ডিং, স্ট্ৰেটনিং, চিপিং, পিনিং, ফৰ্জিং, ৰিভেটিং এটসেট্ৰা। তো যিকোনো কামৰ কাৰণে এইবিলাকৰ কাৰণে আমি হামাৰ ইউজ কৰোৱে। আৰু হামাৰটো দুটাই ইয়াৰ মানে এটা হেড আৰু হ্যান্ডেল দুটাই পাৰ্টস আছে। ইয়াৰ পিছত আমি হেডটোক বিভিন্ন ধৰণৰ ভাগত ভাগ কৰিব পাৰো। আৰু উডেন হ্যান্ডেল ইউজ কৰে কিছু মানে মেটালিক হ্যান্ডেলো আজিকালি ইউজ কৰে, কিন্তু উডেন হ্যান্ডেলটোৱে ইউজ কৰি হৈ আহিছে আৰু উডেনে ইউজ কৰিব লাগে কাৰণ মানে শক এবজৰ্বাৰ হয়। যেতিয়া আমি উডেন হ্যান্ডেল ইউজ কৰো তেতিয়া সেইটো শক এবজৰ্ব কৰে। আৰু ইয়াত হেডৰ যিকেইটা ভাগ আছে সেইকেইটা হৈছে ফেস, পেইন, চিক এণ্ড আই হোল। আই হোল হৈছে য'ত হ্যান্ডেলটো ফিক্স কৰা হয়। চিক হৈছে তাৰ গালখন। মানে এনেকৈ যেতিয়া হামাৰটো থাকিব, এই হামাৰটো যিটো পৰ্যন দি মানে সাৰফেসত মাৰা হয় তো সেই পৰ্যনটো কোৱা হয় ফেস। আৰু এই সাইডৰ পৰ্যনকিটা কোৱা হয় চিক। আৰু যেটো হোল থাকে য'ত হ্যান্ডেলটো লগোৱা হয় হেটো হৈছে আই হোল। আৰু ইয়াৰ ওপৰৰ পৰ্যনটোক পেইন বুলি কয়। আৰু ইয়াৰ ওপৰতে ডিফাৰেন্ট টাইপৰ হামাৰ আছে, তাৰ পেইনটোৰ ওপৰত ডিপেন্ড কৰে। পেইনটো যদি বল শেপ হয় তাহলে বল পেইন হামাৰ, যদি ক্ৰস শেপ হয় তে ক্ৰস পেইন হামাৰ, আৰু স্ট্ৰেট হলে মানে স্ট্ৰেট পেইন হামাৰ। বল পেইন, স্ট্ৰেট পেইন এণ্ড ক্ৰস পেইন হামাৰ। আৰু ওয়েটটো ভেৰি কৰে ফ্ৰম 125 গ্ৰামৰ পৰা আপ টু 1500 গ্ৰামলৈ। আৰু 1500তকৈও মানে ডাঙৰ আছে কিছুমান 2 কেজি 3 কেজি তেনেকুৱাও থাকে। তো সেইবিলাক স্লেজ হেমাৰ হয়। তো স্লেজ হেমাৰবোৰ ডাঙৰ ডাঙৰ শেপৰ হেমাৰ থাকে। নেক্সট আমি পাম মেলেটছ। মেলেটছ ইজ এ মেড অফ উড। মেলেটছটো উডেন থাকে আৰু ইয়াৰো দেখিবলৈ শেপটো একেই। হেমাৰটো টাইপৰ খালি সেইটো উডেন থাকে। আৰু কিয় উডেন থাকে তাৰ কাৰণ হৈছে এইটো শীট মেটালৰ কাৰণে ইউজ হয়। নৰ্মেল পাৰপাছত আমি ইউজ নকৰোঁ, আমি অকল শীট মেটালত ইউজ কৰোঁ। আৰু শীট মেটালক মানে ফ্লেট কৰিবলৈ ফ্লেটনিং, বেন্ডিং বা ফৰ্মিঙত ইউজ কৰোঁ। কেতিয়াবা টিনৰ এনেকৈ ট্ৰাংক বনায়, সেই টিনৰ ট্ৰাংকবিলাক বনাওঁতেও আমি মেলেট ইউজ কৰা হয়। আৰু ইয়াত মানে উডেনবিলাক কিয় ইউজ কৰে যাতে তাত ইম্প্ৰেশ্যন নহয়। যদি ইয়াত মেটালিক ইউজ কৰে, ইয়াত মেটালে যেতিয়া শীট মেটালটোত মাৰিব তেতিয়াহ'লে সেই জেগাডোখৰত এনেকুৱা বেণ্ড হৈ যাব বা এনেকুৱা গাঁত টাইপৰ ফৰ্ম হৈ যাব। তো যিটো কাৰণে মেটেলটো মানে বেয়া হৈ যায়, তো সেইটো কাৰণে উডেন ইউজ কৰা হয়। এইটো হৈছে উডেন মেলেট। আজিকালি ৰাবাৰী মেলেটো পোৱা যায়। নাও এডেজ ৰাবাৰ মেলেট ইজ অলছ' এভেইলেবল। কিন্তু একচুৱেলি আগত নাছিলে, কিন্তু আজিকালি ৰাবাৰ মেলেটো ইউজ হয়। ইয়াৰ পিছত মেলেটৰ বিভিন্ন ভাগ আছে। অৰ্ডিনেৰী মেলেট, বুজিং মেলেট, ইনফ্ৰেক মেলেট, ৰ'হাইড মেলেট। ইয়াৰ ভিতৰত আটাইতকৈ বেছি ইউজ হয় অৰ্ডিনেৰী মেলেট। অৰ্ডিনেৰী মেলেটটোৱে ইউজ হয় আৰু এইকেইটা হৈছে অৰ্ডিনেৰী মেলেট। শেপটো অৰ্ডিনেৰী মেলেটৰে হয়। অৰ্ডিনেৰী মেলেটৰ ডায়াটো আছে 50 mm to 100 mm। আৰু এইটো ডায়ামিটাৰ হৈছে তাৰ যিটো শেপটো আছে, শেপটোৰ এই যিটো ফেচটো, এই ফেচটোৰ যিটো ডায়ামিটাৰ সেইটোৰ ওপৰতে ডিপেণ্ড কৰে 50 to 100 mm। ইয়াৰ পাছত আছে স্পেনাৰ। স্পেনাৰ ইজ মেড অফ ক্ৰোম ভেনাডিয়াম ষ্টীল। আৰু স্পেনাৰ্ছ এডজাষ্টেবল স্পেনাৰ আছে, তাৰপাছত ডাবল হেণ্ডেড আছে, ছিংগল হেণ্ডেড আছে, আৰু ৰিং টাইপো আছে, অ'পেন আছে। ইট ইজ ইউজ টু টাইটেন দ্য নাটছ এণ্ড বলছ এণ্ড অলছ' লুজেন অলছ'। টাইট কৰিবলৈ আৰু লুজ কৰিবলৈ আমি ইউজ কৰোঁ। হেক্সাগনেল শ্বেপ থাকে বা স্কোৱাৰ থাকে শ্বেপ। আৰু কিয় মানে বেটাৰ গ্ৰিপ পাবলৈ এইটো হেক্সাগনেল থাকে, কাৰণ নাটছখিনিও হেক্সাগনেল থাকে। তো সেইটো হিচাপত মানে মিলাই পিনি স্পেনাৰ বনোৱা হয়। স্পেনাৰটো ক্ৰোম ভেনাডিয়াম ষ্টীলৰ হয়। বহুত হাৰ্ড থাকে আৰু ব্ৰিটেল থাকে, হাৰ্ড এণ্ড ব্ৰিটেল থাকে। এইটো হৈছে ছিংগল এণ্ডেড যিটো স্পেনাৰ, ডাবল এণ্ডেড স্পেনাৰ, আৰু এইটো এডজাষ্টেবল। এডজাষ্টেবলটো আমি সৰু ডাঙৰ কৰিব পাৰোঁ এজ পাৰ আৱাৰ ৰিকুৱাৰমেণ্ট। ইয়াৰ পাছত নেক্সট আহিব গেছ চিলিণ্ডাৰ। কি গেছ চিলিণ্ডাৰ
কি এইটো নৰ্মেল মাইল চিলৰে থাকে তাত একো মানে কৰিবলৈ একো নাই জাষ্ট অপেন ক্লোজ কৰিব লাগে চিলিণ্ডাৰটো চিলিণ্ডাৰ অপেন ক্লোজ কৰিবলৈ আমি ইউজ কৰোঁ যাতে অপেন কৰাৰ লগে লগে মানে চিলিণ্ডাৰৰ পৰা গেছটো ৰেগুলেটৰ হৈ হজ পাইপেদি পাছ হৈ যায় আৰু ক্লোজ কৰিলেতো পাছ হৈ নাযাব বন্ধ হৈ যাব তো সেইটো কাৰণে আমি অকল চিলিণ্ডাৰ কি ইউজ কৰোঁ তো এইটো হৈছে চিলিণ্ডাৰ কি ইয়াৰ পাছত ৱায়াৰ ব্ৰাছৰ এটা হৈছে হেণ্ড টুল ৱায়াৰ ব্ৰাছত কি থাকে কাৰ্বন ষ্টিল ৱায়াৰ থাকে এইটো মানে মেটালিক যিখিনি ডাৰ্ট থাকে মেটেলৰ যিখিনি লেতেৰা থাকে সেইবোৰ আমি নৰ্মেল ব্ৰাছ মাৰিলেতো নাযায় আৰু পানী দি তুমি ধুব নোৱাৰোঁ কাৰণ নহ'লে অক্সিডাইজ হৈ যাব আমৰে ধৰি যাব সেইটো কাৰণে আমি তাক ৱায়াৰ ব্ৰাছ দি ইউজ কৰোঁ ৱৰ্কপিছৰ যেতিয়া ছাৰ্ফেচটো স্মুথ কৰিব পাৰি আৰু ক্লিন কৰিব পাৰি ইয়াৰ পাছত নেক্সট চিপিং হেমাৰটো এটা হেণ্ড টুল একচুৱেলি যিটো চিপিং হেমাৰ যিটো অৰিজিনেল হয় সেইটো মিডিয়াম কাৰ্বন ষ্টিলৰ থাকে কিন্তু আমি যিটো বনাই লওঁ সেইটোতো মাইল্ড ষ্টিলৰে বনাই লওঁ কিন্তু যিটো মিডিয়াম কাৰ্বন ষ্টিলৰ চিপিং হেমাৰ থাকে সেই চিপিং হেমাৰটো মিডিয়াম কাৰ্বন ষ্টিলৰ এইটো কাৰণে দিয়া হয় কাৰণ যিটো মেটেল থাকে সেইটো থাকে মাইল্ড ষ্টিলৰ মানে ল' কাৰ্বন ষ্টিল আৰু যেতিয়া চিপিং হেমাৰ দি তাত মানে চিপিং কৰে তাতে তাৰ যিটো কোণটো থাকে সেই কোণটো যাতে বেয়া নহয় কিন্তু মাইল্ড ষ্টিলৰ যদি থাকে তেতিয়াহ'লে সেইটো তাৰ মানে কোণবোৰ বেয়া হৈ যায় একচুৱেলি আৰু ফ্লাক্সখিনি আমি ৰিমুভ কৰোঁ যিখিনি স্লেগ বুলি কোৱা হয় মানে ৱেল্ডিং কৰাৰ পাছত যিটো ওপৰত লেপ পৰি যায় স্লেগ সেইখিনি আমি ৰিমুভ কৰোঁ তো এইটো হৈছে চিপিং হেমাৰ তো যদি এইটো আমি মাইল্ড ষ্টিলৰ দিওঁ তেতিয়াহ'লে তাৰ যিটো এই চুককেইটা বেয়া হৈ যায় আকৌ আমি সেইবোৰ শ্বাৰ্প কৰিব লাগে কিন্তু মিডিয়াম কাৰ্বন ষ্টিলৰ হ'লে সেইটো অলপ ভাল হৈ থাকে ইয়াৰ পাছত নেক্সট আহিব হোল্ডিং টুলছ বেঞ্চ বাইজ হৈছে এটা হোল্ডিং টুলে মানে কি বুজায় যেতিয়া আমি হোল্ড কৰি থওঁ যাতে বস্তুটোক আমি ধৰি থ'ব লাগে আৰু যাতে ইফাল হ'ব নোৱাৰে প্লাছ যে ডিষ্টৰ্শ্যন নহয় সেইটো কাৰণে আমি হোল্ড কৰি থওঁ তো বেঞ্চ বাইজ হৈছে এটা বেষ্ট হোল্ডিং টুল এইটো দুটা যিটো মেইন পাৰ্টছ হৈছে সেইটো হৈছে ফিক্স জো এণ্ড মুভেবল জো ফিক্স জো আৰু মুভেবল জোৰ মাজতে এইটো মানে ফচি থাকে জবটো হৈছে ৱৰ্কপিচটো এইটো হৈছে এটা হৈছে ফিক্স জো এইটো হৈছে ফিক্সড জো বুলি কয় আৰু এইটো হৈছে মুভেবল জোটো আগ পিছ কৰিব পাৰে মুভেবল জো এই দুটা হৈছে মেড অফ কাষ্ট আইৰণ ফিক্স জো আৰু মুভেবল জো এইকেইটা কাষ্ট আইৰণৰ হয় আৰু এইটো হৈছে স্পিণ্ডল এইটো হৈছে হেণ্ডেল তো এইবিলাক চব মাইল্ড ষ্টিলৰ থাকে আৰু ভিতৰত স্প্ৰিঙো আছে এইবিলাক চব মাইল্ড ষ্টিলৰ ইয়াত টোটেল পাৰ্টছ আছে ফিক্স জো মুভেবল জো স্পিণ্ডল হেণ্ডেল স্প্ৰিং এণ্ড বক্স নাট তো এইবিলাক চব মানে মাইল্ড ষ্টিলৰ হয় এইবিলাক চব MS হয় মাইল্ড ষ্টিল আৰু বাকী ওপৰৰ দুটাই অকল কাষ্ট আইৰণ ফিক্স জো আৰু মুভেবল জো কাষ্ট আইৰণৰ হয় বেঞ্চ বাইজ ইজ মাউণ্টেড অন দ্য ৱৰ্ক বেঞ্চ এট এ কনভিনিয়েণ্ট হাইট টু দ্য টেকনিচিয়ান এলব' মানে বেঞ্চৰ যিটো বাইজ হয় সেইটো মানে যিটো কাম কৰিব যিটো টেকনিচিয়ান থাকিব এই টেকনিচিয়ান মানে সেয়াৰ যিটো হাইট হয় হাইটটো এই টেকনিচিয়ানৰ মানে এলবৰ লৈকে হ'ব লাগিব টেকনিচিয়ানটো যদি মানুহটো ইয়াত আছে তো মানুহটো মানে ইয়াত এলব'টোৰ ওচৰত হ'ব লাগিব ইয়াৰ হাইটটো ফ্ৰম দ্য গ্ৰাউণ্ডৰ পৰা তেতিয়া মানে এইটো ইউজ কৰিবলৈ সুবিধা হয় ইয়াৰ পাছত আহিব ক্লেম্পছ মানে কি সিও একেটাই কাম কৰে হোল্ড কৰি থয় সিও এটা হোল্ডিং ডিভাইচ হয় আৰু হোল্ডিং টুল ক্লেম্পছৰ ভিতৰত বিভিন্ন ধৰণৰ ক্লেম্পছ আছে চি ক্লেম্প ইউ ক্লেম্প আৰু স্কিউ ক্লেম্পো আছে তো ইয়াৰ কাম সেইটোৱে যে ধৰি ৰখা যেতিয়া আমি নৰ্মেলি ৱেল্ডিং কৰোঁ বা বিভিন্ন ধৰণৰ হিটেড কাম কৰোঁ বা অন্য কোনোবা ফিটিং কাম কৰিলেও মানে ক্লেম্পছৰ দৰকাৰ আৰু পজিশ্যনেল কাম থাকিলে তেতিয়া আৰু দৰকাৰ যেতিয়া মানে ওপৰত কাম কৰি আছে বা মানে গ্ৰাউণ্ডত টাচ হোৱা নাই ওপৰত কাম কৰি আছে তো সেইটো সময়ত মানে হোল্ড কৰিবলৈ কিবা এটা স্পেচিমেন লাগিবই আৰু তেতিয়া এই ক্লেম্পটো ইউজ হয় চি ক্লেম্প মেইনলি ইউজ হয় এট দ্য টাইম অফ ৱেল্ডিং কি হয় কেতিয়াবা তাৰ ডিষ্টৰ্শ্যনৰ কাৰণে তাৰ শ্বেপ এণ্ড চাইজটো মানে চেঞ্জ হৈ যায় আৰু সেইটো কাৰণে যাতে তাক বস্তুটো জেগাতে ধৰি থ'ব পাৰি আৰু সেইটো কাৰণে চি ক্লেম্প ইউ ক্লেম্প ইউজ কৰা হয় আৰু ইউ ক্লেম্পছো হৈছে হোল্ড দ্য টেক ৱেল্ডেড জব which are not heavy on a welding positioner so that the joint can be positioned in horizontal, vertical and overhead position. আমি বিভিন্ন ধৰণৰ পজিশ্যনত আমি ৱেল্ড কৰিব পাৰোঁ বস্তুটোক মানে এটা জেগাত ধৰি মেলি এইটো হৈছে চি ক্লেম্প মানে চি ক্লেম্প কেলৈ দেখিবলৈ চি নিচিনা দেখিবলৈ সেইটো কাৰণে ইয়াক চি ক্লেম্প বুলি কয় আৰু এইটো ইউ নিচিনা দেখিবলৈ সেইটো কাৰণে ইয়াক ইউ ক্লেম্প বুলিও কয় ইয়াৰ পাছত আহিব জিগজ এণ্ড ফিক্সাৰ্ছ আৰ অলছ' হোল্ডিং টুলছ এইখিনি হোল্ডিং টুলছে হয় এইখিনিয়ে হোল্ড দ্য জব ডিউৰিং দ্য কাটিং ফিটিং এণ্ড ৱেল্ডিং অপাৰেশ্যন ইটছ লুক লাইক এ ফ্ৰেম অৰ প্ৰি ফৰ্মড ষ্ট্ৰাকচাৰ ৱেৰ দ্য জব ইজ ফিটেড অলৰেডি মানে যিটো জব আমি বনাম সেই জবটোৰ মানে শ্বেপতে থাকিব আমি জাষ্ট বস্তুটো মানে জিগজ এণ্ড ফিক্সাৰ্ছখিনিৰ মাজত আমি ফচাই ল'ব লাগে ফচাই মেলি তাৰপিছত মানে তাক ৱেল্ডিং বা কাটিং ফিটিং যেনেকৈ লাগে কৰিব লাগে এইটো এটা ফ্ৰেম আছে বা এটা ষ্ট্ৰাকচাৰ আছে এইখিনি আছে জিগজ এণ্ড ফিক্সাৰ্ছ এইখিনি আছে জিগজ এণ্ড ফিক্সাৰ্ছ এইখিনি চব চাৰিওফালৰ পৰা আছে আৰু এইটো হৈছে তাৰ জবটো মানে সেই হিচাপত ইয়াত সোমোৱাই লৈছে আৰু চাৰিওফালৰ পৰা মানে প্ৰথমতে ফিটিং কৰি লৈছে যাতে যেতিয়া আমি বস্তুটো পাৰ্টছকৈ আনিছে আৰু তাৰপৰা শ্বেপত ভৰাই লৈছে তাৰপিছত মানে এজ পাৰ ৰিকুৱাৰমেণ্ট আমি তাক বনাই লৈছোঁ কিন্তু মানে এতিয়া যাতে তাৰ পজিশ্যনটো যাতে চেঞ্জ হৈ নাযায় তেতিয়া মানে সেইটো কাৰণে ইয়াৰ হোল্ডিং টুলছটো মাষ্ট বি নেচেচাৰী অতি দৰকাৰ
ইয়াৰ পাছত আহিব টংছটো আমি জেনেৰেল পাৰপাছত ইউজ কৰোঁ যে গৰম বস্তু এটা ইফালৰ পৰা সিফাল লৈ যাবৰ কাৰণে আমি টংছটো ইউজ কৰোঁ বা চেপেনা বুলিও কয় তো টংছটো নৰ্মেল মাইল্ড ষ্টীলৰ থাকে কাৰণ তাত তেনেকুৱা হামাৰিং কৰিবলৈ বা কোনো দৰকাৰ নাই তো সেইটোত মানে কোনো মানে প্ৰেছাৰ নপৰে টংছত আৰু যেতিয়া জবটো বোলে হট হৈ আছে তেতিয়া আমি লৈ যাব পাৰোঁ ট্ৰান্সফৰ্ম কৰিব পাৰোঁ ওৱান প্লেছ টু আনাডাৰ প্লেছ আৰু যেতিয়া বোলে পজিশ্যনেল ৱেল্ডিং হৈ আছে আমি বোলে বস্তুটো ভাৰ্টিকেল ৱেল্ডিং কৰি আছোঁ বেলেগ কোনো ছাপৰ্ট নাই তেতিয়া আমি সেই টংছেদি এনেকৈ বস্তুটো টংছেদি আমি ধৰি লওঁ ধৰি মেলি আমি সেইটো ছাইডৰ পৰা আমি কামটো কৰিব পাৰোঁ ভাৰ্টিকেল ৱেল্ডিং হওক তেনেকৈ কৰিব পাৰোঁ ইয়াৰ পাছত যদি আমি বোলে বেলেগ এটা কিবা গৰম পজিশ্যন ওলাইছে দুটা পিচ আছে এটা এনেকুৱা পিচ আছে আৰু এটা এনেকুৱা পিচ আছে এটা ফিক্স আছে এটা বোলে ফিক্স নাই সেইটো আমি এনেকৈ খাৰাকৈ ধৰি থ'ব লাগে তো সেইটো পজিশ্যনতো আমি এই টংছটো ইউজ কৰাব আৰু কিছুমান টংছটো ঘৰতো ইউজ হয় কিছুমান ঘৰৰ গৰম বস্তু ইফালৰ পৰা সিফাল নিবলৈও আমি টংছটো ইউজ কৰোঁ তো এইটো এটা হোল্ডিং টুলে হয় চ' ফ্ৰেণ্ডছ আজিলৈ ইমানেই আমি ইয়াত বেছিক টুলছখিনিৰ ওপৰত ডিছকাছ কৰিলোঁ ইয়াৰ পাছত আমি নেক্সট কনচেপ্ট ক্লেৰিফিকেশ্যন ছিৰিজত আমি আৰু ইম্পৰ্টেণ্ট পাৰ্টছখিনি ডিছকাছ কৰিম তো এইখিনি হৈছে যিখিনি বেছিক টুলছ এইখিনি মানে চবতে লাগিব এইখিনি চবেই জানিব দৰকাৰ ইয়াৰ উপৰিও কিছুমান টুলছ আছে যিখিনি স্পেচিয়েল থাকে স্পেচিয়েল মানে কি সেইখিনি ট্ৰেড ৱাইজ ডিফাৰেণ্ট হয় তো সেইখিনি এক্সেপশ্যনেল সেইখিনি চালেও ভাল নাচালেও মানে সেইখিনিৰ পৰা ইমান কুৱেশ্যনছ নাহে কিন্তু এইখিনিৰ পৰা মেক্সিমাম কুৱেশ্যনছ আহিব আৰু সেইখিনি অতি ভালকৈ চাব লাগিব ইয়াৰ পাছত মই আৰু যিমান ইম্পৰ্টেণ্ট আছে চিলিণ্ডাৰৰ ওপৰতো আছে বিভিন্ন ধৰণৰ চিলিণ্ডাৰ আছে তাৰ কালাৰ কোডিং আছে অকল বোলে এচিটিলিন আৰু অক্সিজেন তেনেকুৱা নহয় আৰু বিভিন্ন গেছ আছে চবৰে বেলেগ বেলেগ কালাৰ কোডিং হয় সেইবোৰ আমি ডিছকাছ কৰিম আৰু যিখিনি আছে টপিক সেইখিনিও একেলগে ডিছকাছ কৰি থৈ যাম চ' ফ্ৰেণ্ডছ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং